সাহিত্যলৈ মই প্ৰাঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাই এই মুহূৰ্তৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছোঁ। কিয়নো আৰক্ষী, বিশেষকৈ অসম আৰক্ষী, দেখিবলৈ পোৱা যায় যে বাল্য বিবাহৰ ক্ষেত্ৰত তেওঁলোক জঁপিয়াই পৰিছে, পস্কো আইন ক্ষেত্ৰত তেওঁলোক জঁপিয়াই পৰিছে বা পস্কো আইনক লৈ কঠোৰ হৈছে এতিয়া আৰক্ষী বা পস্কো গোচৰ বিভিন্ন ক্ষেত্ৰত লগোৱা হৈছে। আৰু তাৰ সমান্তৰালভাৱে ৰাজ্যৰ দুটাকৈ জিলাৰ এই মুহূৰ্তত খবৰ আহিছে, ধুবুৰী আৰু গোলাঘাট। ধুবুৰী আৰু গোলাঘাটত ধুবুৰীত যাৱজ্জীৱন কাৰাদণ্ড দিয়া হৈছে আৰু গোলাঘাটতো আদালতে ঐতিহাসিক ক্ৰাইম দিছে। অৰ্থাৎ নাবালিকা ধৰ্ষণকাৰীক এই মুহূৰ্তত দুটাকৈ আপডেট, ধুবুৰী আৰু ধুবুৰী আৰু গোলাঘাটত গুৰুত্বপূৰ্ণ আপডেট দিছে আদালতে। এগৰাকীক যাৱজ্জীৱন কাৰাদণ্ড আৰু আনগৰাকীক 20 বছৰ ধৰি কাৰাবন্দী হৈ থাকিব লাগিব জেলত। এই মুহূৰ্তত সেই খবৰ জনাইছো আপোনালোকক। নাবালিকাক যৌন আতিশায্য চলোৱা এজনক যাৱজ্জীৱন কাৰাদণ্ড। ধুবুৰীৰ পস্কোৰ বিশেষ ন্যায়াধীশ পলি কটকীৰ আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান, নাবালিকাক অপহৰণ আৰু যৌন আতিশায্য চলোৱাৰ অভিযোগত 20 বছৰৰ কাৰাদণ্ড দিয়া হৈছে। জৰিমনা বিহিলে 1,00,000 টকা। নাবালিকাক অপহৰণৰ পিছত শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছিল অভিযুক্তৰ বিৰুদ্ধে। চবু আলী নামৰ এজন যুৱকক এতিয়া 20 বছৰ কাৰাদণ্ড বিহিছে আদালতে। বিগত 2020 বৰ্ষৰ 3 ছেপ্টেম্বৰত চবুৰৰ বিৰুদ্ধে পৰিয়ালে গোচৰ দিছিল আৰু ধুবুৰীৰ পোকালাগি গাঁৱৰ পৰা নাবালিকাক ধৰ্ষণ কৰিছিল অপহৰণ কৰি। নাবালিকাৰ পিতৃয়ে বিহাৰৰ এটা ইটা ভাটাৰ পৰা উদ্ধাৰ কৰিছিল নাবালিকা কন্যাক। চবুৰ আলিয়ে বলপূৰ্বক বিহাৰৰ ইটা ভাটা এটাত ৰাখি থৈছিল নাবালিকাগৰাকীক, আৰু যিহেতু নাবালিকা সেই হিচাপে অপহৰণ কৰি ৰাখি থৈছিল। আৰু ধুবুৰীৰ পস্কোৰ বিশেষ ন্যায়াধীশ পলি কটকীৰ আদালতৰ এই গুৰুত্বপূৰ্ণ ৰায়দান যে ধুবুৰীৰ সেইগৰাকী অভিযুক্তক 20 বছৰ কাৰাদণ্ড দিয়া হৈছে। তাৰ সমান্তৰালভাৱে আজিৰ দিনটোৰ আপডেট গোলাঘাটৰ পৰাও এটা আহিছে। নাবালিকা ধৰ্ষণৰ অভিযুক্তৰ লোকক 25 বছৰৰ কাৰাদণ্ড দিয়া হৈছে। ৰুবিনা শৰ্মা বিশেষ পস্কো আদালতে আনিলে অনিল চিজালী নামৰ লোকজনৰ বিৰুদ্ধে শাস্তি দিয়া হৈছে আৰু লোকজনক 25 বছৰ সষ্টম কাৰাদণ্ড বিহিছে আদালতে। লোকজনে 7 বছৰীয়া এগৰাকী নাবালিকাক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপিত হৈছিল। আমি জনাই গৈছোঁ সেই দুটাকৈ গুৰুত্বপূৰ্ণ খবৰ, ধুবুৰী আৰু গোলাঘাটত ন্যায়ালয়ৰ ঐতিহাসিক ৰায়। ধুবুৰীত যদি 20 বছৰৰ ধৰ্ষণকাৰীক কাৰাদণ্ড বিহা হৈছে, গোলাঘাটত 25 বছৰৰ বাবে কাৰাদণ্ড দিয়া হৈছে অভিযুক্ত। আজি ধুবুৰী এডিশ্যনেল ছেশ্যন জাজ কাম স্পেচিয়েল পক্সো জাজ মাননীয় শ্ৰীমতী পলি ডাঙৰীয়ানে এক গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰে। গোচৰটো আছিল গোচৰটোৰ নম্বৰ স্পেচিয়েল 22/21। গোচৰটোৰ বিৱৰণী এই আছিল যে যোৱা 3/9/2020 এজাহাৰকাৰীয়ে এখন এজাহাৰ ছাগলীয়া আৰক্ষী চকীত দিয়ে আৰু এজাহাৰ মৰ্মে তেওঁ কয় যে যোৱা 22/8/2020 তেওঁ নাবালিকা ছোৱালী আছামী চবুৰ আলিয়ে অপহৰণ কৰি লৈ যায়। পিছত পুলিচে উক্ত এজাহাৰখন গোলকগঞ্জ PS কেছ নম্বৰ 808/20 মৰ্মে ৰেজিষ্টাৰ কৰে, পঞ্জীয়ন কৰে আৰু পঞ্জীয়ন কৰি তদন্তৰ কাম হাতত লয়। পিছত ছোৱালীজনীৰ খোজ খবৰ পাই ছোৱালীজনীক দেখা যায় যে ছোৱালীজনী আছামীজনে বিহাৰৰ এটা ইটা ভাটাত লৈ গৈছিল আৰু তেওঁ বিভিন্ন ধৰণৰ প্ৰলোভন
বিভিন্ন ধরনের ভয় ভাবুকি দেখায় ছালীজনীক বলৎকার করে আর বহুদিন তাতে কেইমাহমান রাখে পিছত ছালীজনীর দেউতায় খবর পার পিছত পুলিশে খবর পার পিছত ছালীজনীক তারপর উদ্ধার তারপর উদ্ধার করে উদ্ধার করে লই আহে আর মহামান্য আদালতত 164 স্টেটমেন্ট ছালীজনীর রেকর্ড করা সেইভাবে দেখা যায় তেওঁ গোটেই কয় যে ছালীজনীক ছালীজনীয়ে এই আসামিজনে তাই অপহরণ করে লই বলৎকার করেছে আর বিহারত ইটো এটা ডাকিছে পিছত তদন্তর কাম শেষ হওয়া পুলিশে অভিযোগপত্র দাখিল করে সেই অভিযোগপত্র দাখিল করার পিছত মহামান্য আদালতত 15/3/2021 আসামিজনের বিরুদ্ধে চার্জ ক্রেম হওয়ার পিছত মহামান্য আদালতে 7 জন কই উইটনেস এক্সামিন করে এক্সামিন করার পিছত দুয়ো পক্ষর শুনানি হয় আর শুনানির পিছত মহামান্য এডিশনাল সেশন জাজ তথা স্পেশাল পক্সো ম্যাডাম শ্রীমতী পলি কটকী ডাঙরিণী এক গুরুত্বপূর্ণ রায় প্রদান করে সেই গুরুত্বপূর্ণ রায় অনুসরি 341/342 ভারতীয় দণ্ডবিধি আইনের সাধারণভাবে অলপ অলপক তেওঁৰ বিৰুদ্ধে শাস্তি প্ৰদান কৰে 365 ভাৰতীয় দণ্ডবিধি আইনত আসামিজনৰ বিৰুদ্ধে 5 বছৰৰ সক্ষম কাৰাদণ্ডৰ নিৰ্দেশ দিয়ে আৰু স্পেচিয়েল এক পক্সো এক্টৰ ধাৰা 4:2 মৰ্মে আসামিজনক 20 বছৰৰ কাৰাদণ্ড আৰু 1,00,000 টকাৰ জৰিমনা বিহে মহামান্য আদালতৰ এই গুৰুত্বপূৰ্ণ ৰায়দানে সমাজক অৱগত কৰাব যে এই ধৰণৰ কামৰ পৰা বিৰত থাকিবলৈ সমাজত এক প্ৰভাৱ পেলাব বুলি মোৰ বিশ্বাস আসামিজনৰ বয়স ঘৰটো পোকা লাগি দে বৰ পোকা লাগি পাটটোত ঘৰ তেওঁৰ দেউতাকৰ নাম বোধে আসামিজনৰ আব্দুল ৰহিম বুলি মনত পৰে ছোৱালী তেওঁৰ বয়স ল'ৰাজনৰ বয়স এতিয়া 24-25 মান কৈছে আৰু